স্যার, এটো কি বেমাৰৰ চিতা? ৰাণীখেত বেমাৰ। এই বেমাৰত আক্ৰান্ত হলে কুকুৰাবোৰে জুপুকা মাৰি টোপনি আহি থাকে, পানী পায়খানা কৰে। বেমাৰ হলে ভাল হোৱা দৰৱ ওলোৱা নাইনে? ৰাণীখেত ভাইৰাছৰ পৰা হোৱা এবিধ মহামাৰী ৰোগ। এই ৰোগত আক্ৰান্ত হলে বচোৱাটো কঠিন, সেইবাবে প্ৰতিষেধক চিতা প্ৰদান কৰোৱাটোৱেই এই ৰোগৰ পৰা কুকুৰাক বচোৱাৰ একমাত্ৰ উপায়। এবাৰ দিলেই হ'বনে? 15 সপ্তাহৰ মূৰত আকৌ দিব লাগিব। 3 দিনীয়া পোৱালি কেইটামান আছিল, সেইকেইটাকো দিব পৰা যাবনে? বাইদেউ, এইটো চিতা 6 সপ্তাহ বয়সৰ ওপৰৰ কুকুৰাকহে দিয়া হয়। এইটোক R2B ষ্ট্ৰেইন ভেকচিন বুলি কোৱা হয়। পোৱালিক দিয়া চিতাবিধক কোৱা হয় F ষ্ট্ৰেইন ভেকচিন, আৰু সেইটো চিতা দপাৰেৰে 2 টোপাল কুকুৰা পোৱালিৰ নাকৰ বিন্ধাত দিয়া হয়। মই বুজি পালোঁ। পিছে আপোনালোকে? হয়, আপোনাৰ কুকুৰাবোৰক ৰাণীখেত মহামাৰীৰ পৰা সুৰক্ষিত কৰি ৰখাৰ বাবে নিয়মিতভাৱে এই ৰোগৰ চিতা প্ৰদান কৰক।